বসুন্ধৰাটোত মাটি বাৰী সম্পৰ্কে কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু তাৰ উত্তৰ দিবলৈ চেষ্টা কৰিম বহুতে হয়তো ইয়াৰ উত্তৰ জানে যিসকলে ইয়াৰ উত্তৰ নাজানে সেইসকলৰ বাবে এইটো ভিডিঅ' বহুত ইম্পৰ্টেণ্ট হ'ব আপোনালোকে ভিডিঅ'টো শেষলৈ প্ৰশ্নটো হ'ল বসুন্ধৰাত মাটিৰ অনলাইন এপ্লাই ছাবমিট হৈ যোৱাৰ পিছত যদি কিবা ভুল হৈ যায় যেনেকৈ ধৰক মাটি কম দিব লাগিছিল ভুলতে বেছি দিয়া হৈ গ'ল বা বেছি দিব লাগিছিল ভুলতে কম দি দিলোঁ বা কিবা ডকুমেণ্ট আপলোড কৰিব লাগিছিল ভুলতে ৰৈ গ'ল বা কাৰোবাৰ নাম সোমাব লাগিছিল ভুলতে ৰৈ গ'ল এনেকুৱা ধৰণৰ যদি ভুল হৈ যায় এপ্লিকেশ্যন ছাবমিট হৈ যোৱাৰ পিছত আকৌ ইডিট কৰিব পাৰিমনে নাই ইয়াৰ কিবা উপায় আছে নেকি এপ্লিকেশ্যন ছাবমিট দিয়াৰ পিছত ইডিট কৰিব পৰা নাযায় সেইকাৰণে ছাবমিট দিয়াৰ আগত ভালদৰে চেক কৰি চাব কিবা ভুল চুল আছে নেকি ভালদৰে বুজি শুনি তাৰপিছতহে ছাবমিট কৰিব লাগে যদি কিবা কাৰণবশতঃ ভুল থকাৰ পিছতো ছাবমিট কৰি দিছে তেনেহ'লে নতুনকৈ এপ্লিকেশ্যন কৰিব পাৰিব কিন্তু তাৰ আগত আপুনি চাৰ্কুলত যোগাযোগ কৰিব মণ্ডলৰ লগত যোগাযোগ কৰিব যে মোৰ এইটো এপ্লিকেশ্যন ভুলতে ছাবমিট হৈ গ'ল কিবা ভুল ৰৈ গ'ল এইটো ৰিজেক্ট কৰি দিয়ক অফিচৰ পৰা যিটো পৰামৰ্শ দিব সেইমতে কৰিব লাগিব দুই নম্বৰ প্ৰশ্নটো হ'ল চৰকাৰী মাতি থকাসকলে এপ্লাই কৰাৰ সময়ত যদি ডাক নম্বৰ বিচাৰি নাপায় তেনেহ'লে এপ্লাই কেনেকৈ কৰিব ডাক নম্বৰ বিচাৰি নোপোৱা কেইবাটাও কাৰণতো হ'ব পাৰে হয়তো এনেকুৱা হ'ব পাৰে ডাক নম্বৰটো মেধি পট্টা মাটি মাটিৰ গৰাকীজনে নাজানে সেইকাৰণে প্ৰথমতে ৰেভেনু আছামত গৈ চেক কৰিব লাগিব মাটিটো চৰকাৰী নে মাটিটো পট্টা যদি মাটিটো চৰকাৰী হয় ইয়াৰ ছিষ্টেমটো এটা বেলেগ ধৰণৰ আপুনি যিটো ডাক নম্বৰ বিচাৰি আছে গোটেইকেইটা সেৱাত বিচাৰিব লাগিব কাৰণ যদি মাটিটো চিলিং মাটি হয় তেনেহ'লে পি জি আৰ বিজাৰত বিচাৰি থাকিলে নাপাব বা এক শ্ৰনী আঠ বিচাৰি থাকে নাপাব বা আৱণ্টনত যদি বিচাৰি থাকে নাপাব বা ৰায়াতত যদি বিচাৰি থাকে নাপাব যদি মাটিটো শিলিং মাটি হয় তেনেহ'লে চিলিং মাটিত বিচাৰিলেহে পাব বা যদি মাটিটো চিলিং মাটি নহয় একচনীয়া মাটি হয় তেনেহ'লে একচনিয়াত বিচাৰিলেহে পাব বা যদি মাটিটো পি জি আৰ বিজি আৰ হয় তেনেহ'লে পি জি আৰ বীজাৰত বিচাৰিলেহে পাব যদি বেলেগত বিচাৰে তেনেহ'লে নাপাব সেইকাৰণে গোটেইকেইটা সেৱাত বিচাৰি ল'ব যদি ডাক নম্বৰটো বিচাৰি নাপায় শেষত আপুনি চাৰ্কুলত যাব লাগিব মণ্ডলক জনাব লাগিব মই এইটো ডাকৰ অনলাইন এপ্লাই কৰিব বিচাৰোঁ কিন্তু মোৰ ডাক নম্বৰটো ইয়াত বিচাৰি পোৱা নাই তাৰপিছত অফিচৰ পৰা আপোনাক এই ডাক নম্বৰটো আপলোড কৰি দিব যদি পি জি আৰ বি জি আৰ হয় পি জি আৰ বিৰত দিব যদি খাচ আৰু চিলিং হয় তেনেহ'লে খাচ আৰু চিলিঙত দিব যদি একচনীয়া মাটি হয় তেনেহ'লে একচনীয়া মাটিত সিহঁতে আপলোড কৰি দিব ইয়াৰ বাহিৰে আৰু কোনো বিকল্প নাই দেউতা জীৱিত থকা অৱস্থাত দেউতাকৰ নামৰ মাটি পুতেকৰ নামত উত্তৰাধিকাৰী সূত্ৰে নাম জাৰি কৰিব পৰা যাবনে নাই দেউতা জীৱিত থকা অৱস্থাত দেউতাকৰ নামৰ মাটি পুতেকৰ নামত উত্তৰাধিকাৰী সূত্ৰে নাম জাৰি কৰি ল'ব নোৱাৰিব মাটিটো ল'ব পাৰিব পাৰ্মিশ্যন উলিয়াই ৰেষ্টাৰ কৰি দেউতাকৰ পৰা লিখি ল'ব পাৰিব কিন্তু উত্তৰাধিকাৰী সূত্ৰে নাম জাৰি কৰি ল'ব নোৱাৰিব বা আপুনি চাৰ্কুলত যোগাযোগ কৰিব পাৰে মণ্ডলৰ লগত যোগাযোগ কৰিব পাৰে যদি দান সূত্ৰে নাম জাৰি কৰি ল'ব পাৰে তেনেহ'লে মণ্ডলৰ লগত অফিচৰ লগত যোগাযোগ কৰিব তেখেতে যি পৰামৰ্শ দিব সেইমতে আপুনি ল'ব পাৰিব এজনে কমেণ্ট কৰিছে মাটি বটোৱাৰ আৰু মাটি জুখি সীমা ওলোৱা দুটা কাম আছে কোনটো কাম আগতে কৰিলে ভাল যদি আপুনি বসুন্ধৰাত মাটি বতৰা কৰিব বিচাৰে তেনেহ'লে বিবাদহীন বতোৱাৰ হ'ব লাগিব চাব সেৱাটোত লিখাই হৈ আছে বিবাদহীন বটোৱাৰ আপুনি যিটো মাটিৰ বতৰা কৰিব সেইটো মাটিত কোনো বিবাদ হ'ব নোৱাৰিব মাটিটো আপোনাৰ দখলত থাকিব লাগিব প্ৰথমতে আপুনি মাটিটো জুখি নিজৰ দখলত আনক তাৰপিছত বটোৱাৰ কৰক তাৰপিছতো যদি জুখি সীমাত কিবা সীমা ওলোৱাত যদি কিবা সহায় লাগে আপুনি চাৰ্কুলত যোগাযোগ কৰিব পাৰে মণ্ডলৰ লগত কথা পাতিব পাৰে তেখেতে যিটো পৰামৰ্শ দিব সেইমতে আপুনি কৰিব লাগিব বসুন্ধৰা ওৱানত যিবিলাক সেৱা উপলব্ধ আছিল বসুন্ধৰা টু পইণ্ট জিৰ'ত সেইবিলাক সেৱা উপলব্ধ আছে নে নাই বসুন্ধৰা ওৱানত যিবিলাক সেৱা উপলব্ধ আছিল সেইবোৰ সেৱা আজিলৈকে উপলব্ধ আছে আৰ টি পি এছত যেনেকৈ উত্তৰাধিকাৰী সূত্ৰে নামজাৰী দলিৰ সূত্ৰে নামজাৰি বিবাদহীন বটোৱাৰ এবিঘাকৈ কম ভূমি কৃষিভূমিৰ পৰা অকৃষিভূমিলৈ পুনৰ পৰিৱৰ্তন আৱণ্টিত মাটিৰ পাত্ৰলৈ পৰিৱৰ্তন একচনীয়া মাটি একচোনীয়া পট্টৰ পৰা মেদী পাট্টালৈ পৰিৱৰ্তন দখল স্বত্ব নথকা পাটদাৰৰ নাম পত্ৰৰ পৰা কৰ্তন পট্টাৰৰ মোবাইল নম্বৰ মাটিৰ লগত লিংক নাম সদৰণি মাটিৰ কালিৰ সদৰণি এইবিলাক সেৱা আজিলৈকে উপলব্ধ আছে আৰ টি পি এছত তাত গৈ আপুনি ইয়াৰ ওৱানলাইন এপ্লাই কৰিব পাৰে এজনে কমেণ্ট কৰিছে দাদা উত্তৰাধিকাৰীৰ সূত্ৰে এটা এপ্লাই কৰিছিলোঁ একমাহ আগত এতিয়াও ষ্টেটাছ চেক কৰিলে প্ৰচেছ দেখুৱাই আছে কেইদিন পিছত এইটো কমপ্লিট হ'ব এপ্লিকেশ্যন কমপ্লিট কৰাৰ পিছত যিখন ৰিচিপ্ট ওলাই আহে সেই ৰিচিপ্টতে লিখা হৈ থাকে আপোনাৰ কামটো কিমান দিন পিছত কমপ্লিট হ'ব মই কেইটামান উদাহৰণস্বৰূপ দেখুৱাই দিছোঁ যেনেকৈ ধৰক ষ্টিকিং আউট নেমৰ এটা এপ্লিকেশ্যন কৰিছিলোঁ সেইটো কিমান দিন পিছত ইয়াৰ কাম কমপ্লিট হ'ব ৰিচিপ্টতে লিখা হৈ থাকিব ইয়াৰ কামটো কেইদিন পিছত কমপ্লিট হ'ব এইটো ৰিচিপ্ট ইয়াৰ চাওক ৰিচিপটত লিখা হৈ আছে ছেভেন ডেইজ মানে এইটো এপ্লিকেশ্যন সাতদিন পিছত ইয়াৰ কামটো কমপ্লিট হ'ব আৰু এটা ৰিচিপ্ট মই দেখুৱাই দিছোঁ বেলেগ এটা ছেটেলমেণ্ট অফ খাছ এণ্ড চিলিং ছাৰপ্লাইচ লেণ্ড ইয়াৰ বাবে এটা এপ্লিকেশ্যন কৰিছিলোঁ কেইদিন পিছত ইয়াৰ কাম হ'ব ইয়াৰ যেতিয়া ৰিচিপ্টটো আমি চাম এইটো ৰিচিপ্ট ৰিচিপ্টত লিখা হৈ থাকিব কেইদিন পিছত ইয়াৰ কাম কমপ্লিট হ'ব ইয়াৰ চাওক দিয়া হৈ আছে তিনিশ ডেই তাৰমানে এই এপ্লিকেশ্যনৰ কামটো তিনিশ দিন পিছত কমপ্লিট হ'ব মই আৰু এটা ৰিচিপ্ট দেখুৱাই দিছোঁ বেলেগ এটাৰ যেনেকৈ ধৰক এৰিয়া কাৰেকশ্যন ইয়াৰ বাবে এটা এপ্লিকেশ্যন কৰিছিলোঁ এইটো হ'ল ৰিচিপ্ট ৰিচিপ্টত লিখা হৈ আছে সাতদিন পিছত ইয়াৰ কাম কমপ্লিট হ'ব ধলিল সূত্ৰে এটা নাম জাৰি কৰিছিলোঁ ৰিচিপত কেইদিন দেখুৱাই আছে ইয়াৰ চাওক ষাঠি ডিচ উত্তৰাধিকাৰী সূত্ৰে এটা নাম জাৰি কৰিছিলোঁ ইয়াৰ ৰিচিপত লিখা হৈ আছে কেইদিন পিছত ইয়াৰ কামটো কমপ্লিট হ'ব ইয়াত ষাঠিদিন দেখুৱাই আছে তাৰমানে উত্তৰাধিকাৰী সূত্ৰে নাম জাৰি কৰাৰ বাবে এপ্লাই কৰিলে ষাঠিদিন পিছত ইয়াৰ কাম কমপ্লিট হ'ব যদি ৰিচিপত দিয়া তাৰিখ মতে যদি কাম কমপ্লিট নহয় অফিচৰ পৰা মানুহে যদি যোগাযোগ নকৰে তেনেহ'লে আপুনি চাৰ্কুলত যোগাযোগ কৰিব পাৰে মণ্ডলৰ লগত যোগাযোগ কৰিব পাৰে আৰু ৰিচিপ্টখন জমা দিব পাৰে যে মই এটা এপ্লিকেশ্যন কৰিছিলোঁ ইয়াত ষাঠিদিন দেখুৱাইছে কিন্তু ষাঠিদিন পাৰ হৈ গ'ল মোৰ কামটো এতিয়ালৈকে হোৱা নাই যদি আপুনি এনেকৈ জনাই দিয়ে আৰু ৰিচিপ্টখন যদি জমা দি দিয়ে সময়মতে আপোনাৰ কাম হয় যিখিনি বুজিছোঁ সেইখিনি কৈছোঁ ভুলো হ'ব পাৰে যদি ভুল হয় ক্ষমা কৰিব আৰু মাটিৰ বিষয়ে কিবা বিতংভাৱে জানিব লগা হ'লে মণ্ডলৰ লগত যোগাযোগ কৰি জানিবও পাৰে যদি ভিডিওটি ভাল লাগে লাইক করব শেয়ার করব আর যদি জানিব লগা থাকে তেনে হলে কমেন্ট পারে